নমস্কাৰ আপোনালকে চাই আছে দি ক্ৰস কারেন্ট ষ্টুডিঅত মই ঋতুমণি চেতিয়া এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো বিশ্বনাথত মধ্যাহ্ন ভোজন কৰ্মচাৰীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে বিশ্বনাথত CITUৰ অন্তৰ্ভুক্ত সদৌ অসম মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নৰ বিশ্বনাথ জিলা সমিতিৰ তীব্ৰ প্ৰতিবাদ কেইবাটাও দাবীৰে এটা উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে মধ্যাহ্ন ভোজন কৰ্মচাৰী জনায়েছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো বিশ্বনাথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নে জনায়েছো এই মুহূৰ্তত অনাদায় বকেয়া সহ আঠ মাহৰ মাননি পূজাৰ আগে আদায় দিয়াৰ দাবী জনাইছে প্ৰতি মাহৰ প্ৰথম সপ্তাহত ৰন্ধন কৰ্মীৰ মাননি দিয়াৰ দাবীৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰি তুলিছে ৰান্ধনি কৰ্মীসকলে ৰন্ধন কৰ্মীসকলক মাননিৰ পৰিৱৰ্তে দৰমহা দিয়াৰ দাবী জনাইছে ৰন্ধন কৰ্মীসকলক চৰকাৰী কৰ্মচাৰী স্বীকৃতি প্ৰদান কৰাৰ দাবীৰে এটা উত্তাল কৰি তুলিছে সমগ্ৰ পৰিৱেশ দৃশ্য আমাৰ হাতত আছে দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে দৃশ্য দেখিবলৈ পাইছে বিশ্বনাথত এনেদৰে মধ্যাহ্ন ভোজন কৰ্মচাৰীয়ে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কেইবাটাও দাবীৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে অনাদায় বকেয়াসহ আঠ মাহৰ মাননি পূজাৰ আগে আদায় দিয়া প্ৰতি মাহৰ প্ৰথম সপ্তাহত ৰন্ধন কৰ্মীৰ মাননি দিয়াৰ দাবী জনাইছে লগতে ৰন্ধন কৰ্মীসকলক মাননিৰ পৰিৱৰ্তে দৰমহা দিয়া তদুপৰি ৰন্ধন কৰ্মীসকলক চৰকাৰী কৰ্মচাৰী স্বীকৃতি প্ৰদান কৰাৰ দাবীৰে এতিয়া উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে মধ্যাহ্ন ভোজন কৰ্মচাৰীসকলে উত্তাল হৈ পৰিছে বিশ্বনাথৰ ৰাজপথ আৰক্ষী মোতায়েন কৰা হৈছে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় যাতে কিয়নো উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে মধ্যাহ্ন ভোজন কৰ্মচাৰীয়ে যিহেতু সমগ্ৰ দেশৰ লগতে এটা ৰাজ্যতো পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সা সামগ্ৰী সকলোৰে দাম বৃদ্ধি পাইছে সকলোৱে এতিয়া দাম বৃদ্ধিৰ বিৰোধিতাৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে যদিও আওকাণ কৰাৰ অভিযোগ উত্থাপন হৈছে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে দাম বৃদ্ধিৰ প্ৰতিৰোধ কৰিব পৰা নাই চৰকাৰে বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈছে তেনে সময়তে এতিয়া দাম বৃদ্ধিৰ সময়তে জুৰুলা হৈ পৰিছে সাধাৰণ জনতা সেই সময়তে আচলতে এনেদৰে ৰন্ধন কৰ্মীসকলক প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন কৰিছে চৰকাৰৰ বিৰুদ্ধে আৰু মধ্যাহ্ন ভোজন কৰ্মচাৰীসকলে কেইবাটাও দাবীৰে এতিয়া উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ প্ৰাপ্য বিচাৰিছে চৰকাৰৰ পৰা ৰন্ধন কৰ্মীসকলক মাননিৰ পৰিৱৰ্তে দৰমহা দিবলৈ দাবী জনাইছে লগতে ৰন্ধন কৰ্মীসকলক চৰকাৰী কৰ্মচাৰী স্বীকৃতি প্ৰদান কৰিবলৈ দাবী জনাইছে তদুপৰি কেইবাটাও দাবীৰে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীৰ কিছু মন্তব্য আছে মন্তব্য শুনাব বিচাৰিছো আত্মা দৰমহাৰ পৰা যিকেইটা মাননি দিয়ে সেই মাননি দৰমহা নহয় আৰু মাননি সাধাৰণ মাননিকেইটাৰ পৰা আজি আঠ মাহে তেওঁ বঞ্চিত কৰি ৰাখিছে গতিকে আজি আমি সেইকাৰণে আজি আমি এইখন তাৰমানে তেওঁৰ কাৰণে আমি স্মাৰকপত্ৰ দিবৰ কাৰণে উপযুক্ত আৰু ইমান তেওঁ চাকৰি দিব পাৰিছে ইমান মানুহক আঁচনি তৈয়াৰ কৰিব পাৰিছে ৰন্ধন কৰ্মীক তেওঁ 1500 টকা মাননি দিব পৰা নাই আত্মা এই পূজাৰ সময়ত মাননিৰ পৰা আমাক বঞ্চিত ৰাখিছে আমি সেইকাৰণে তেওঁক আজি এই স্মাৰকপত্ৰ আমাক দাখিল কৰিবলৈ উপায় কাম হৈছে মানে গুৰুত্বই নাই তেওঁ ইমানেই জানে তেওঁ দয়ালু তেওঁক ধন্যবাদ দিছোঁ তেওঁ এই আই মাতৃসকলক তেওঁ বেয়া নালাগে তেওঁক ধন্যবাদ দিছোঁ তেওঁ আৰু ওপৰলৈ যাওক তেওঁ আৰু আঁচনিকে তৈয়াৰ কৰি থাকক আমাক আত্মা দৰমহা দিয়া নাই আমাৰ আত্মা দৰমহা পৰা তেওঁ বঞ্চিত ৰাখিছে গতিকে আমাৰ চৰকাৰীকৰণ হ'ব লাগে আমি 18 বছৰ বিনা বেতনে খাটি থকা নিচিনাকৈ খাটি আছোঁ গতিকে আমাক 10,000 টকা দৰমহা হ'ব লাগে আৰু এই ছেপ্টেম্বৰ মাহৰ ভিতৰতে আমাক তেওঁ আমাৰ আত্মাহৰ মাননিটো তেওঁ আমাক দিব লাগে দুনি কাম আমি কিমান কষ্ট কৰি আছোঁ আজি 20 বছৰে হৈ গ'ল এতিয়ালৈকে আমি চৰকাৰৰ হাতৰ পৰা মাননিটো পোৱা নাই যদিও আমাক 30 পইচাৰ পৰা 1000 টকা দিছিল সেইটো পইচাও এতিয়া মানে 2022 মানে বঞ্চিত কৰিলে এতিয়া আমাৰ পৰিয়ালটো কেনেকৈ চলিব এতিয়া আমি আমাক চৰকাৰী চাকৰিৰ লাখ লাখ চাকৰি লাখ লাখ আঁচনি ওলাই দি আছে হেমন্ত মামাই আজি আমাক এইবিলাক দৰমহা দিব নোৱাৰে কিহৰ কাৰণে এইবিলাক মানুহ আন্দোলনবিলাকক কি হেমন্ত মানে মানি ল'ব নাপায় নাহি গতিকে হেমন্ত মামাক আমি ধন্যবাদ দিছোঁ সি অকণমান চাই চিতি আমাৰ 10,000 টকা দৰমহাটো বাঢ়ি দিয়ক আমি হেমন্ত মামাক ধন্যবাদ দিম আজি যিটো সমস্যা মিঠাতেলৰ দাম বঢ়াইছে পিঁয়াজৰ দাম বঢ়াইছে প্ৰত্যেক সামগ্ৰীৰ দাম বঢ়াইছে এখন এখন গৃহস্থী এজনী মহিলা এখন স্কুলত 9টা বা 10টা কাম কৰে 9টা বা যেতিয়া 2টা বজালৈ কাম কৰিব বেলেগ কামৰ কাৰণে আমাৰ কোনো সুবিধা নহয় আমি বেলেগত হাজিৰা কৰিব যাব নোৱাৰোঁ বেলেগত একো কাম কৰিব নোৱাৰোঁ গতিকে আমাৰ 1000 টকাটো মাহে মাহে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে নানা আঁচনি ঘোষণা কৰিছে অৰুণোদয় দিছে
বিধবা কিবা কিবি বহুত আসনি প্রদান কইছো কিন্তু আমার জিকাল রন্ধন কর্মী আমি রাতিপা 9টা পা আমি পাই 2টা বাজাল আমি স্কুলত কাম কই থাকিব লাগে কিন্তু ইমান সমস্যা মাত্র আমি কাম কইব লাগে হয় কেতবা খড়ি কেসা কেতে পানি অসুবিধা কেতবা বড়খন দিলা আমি টিটি টিটি কাম করিব লাগে আমি আজি 9 মাহে দিন আমি 1000টা 1500টো বাদে 1000টাকা আমি পাব লে আমা সক্ষম হোৱা নাই আমি এটা আমি কৈছো আমা পূজা আহিছে আমা এখন এখন গছি আমা প্রত্যেক মহিলা লড়া ছালিব আছে তেখে সকলক আমি যদি পূজা দমহাটা পাই আমি লছালি সুখী কৰিব ন বা আমি স্বামী জন সুখী কৰিব ন আমি তেনহলে আমার মাঝত আমার পক্ষে ধন আদায় দিও আমার মাঝত আমার পক্ষে ধন আদায় দিও আদায় দিও এই 9 জিলা 9 জিলা